হেল্ল' মোৰ প্ৰিয় ফাৰ্মাৰ সকল আপোনালোকে কেনে আছে মই ভাবিছোঁ আপোনালোকে ভালে আছে বুলি কম খৰচত কেনেকৈ ফাৰ্মবিলাক আপুনি ঠিকেই পাইছে কম খৰচত কেনেকৈ ব্ৰইলাৰ ফাৰ্ম বনাব পাৰে সেই বিষয়ে মই আজি মই আহিছোঁ মোৰ নাম শ্ৰী ৰাজু ঠাকুৰী মই মৰিগাঁও ডিষ্ট্ৰিক্ট বিলং কৰোঁ আসাম মৰিগাঁও ডিষ্ট্ৰিক্ট বিলং কৰোঁ মই আজি 10 বছৰ ধৰি ব্ৰইলাৰ ফাৰ্মৰ লগত জড়িত আছোঁ আপোনালোকক আজি তাৰে দু কথা শ্বেয়াৰ কৰিব বিচাৰে বহুতে ভাবে যে কম খৰচত ব্ৰইলাৰ ফাৰ্ম নহয় বুলি বহুত মানুহে বহুত কথা কয় আৰু বহুত ভয়ো হয় ফাৰ্মাৰ সকল নতুন ফাৰ্মাৰ হয় বিশেষকৈ কৈছোঁ আপোনালোকক ভয় খাব নালাগে এতিয়া সেইটো দিন নাই এতিয়া আজিকালি টেকনলজিৰ দিন হয় আপোনালোকে যদি কম খৰচত যদি ব্ৰইলাৰ ফাৰ্ম বনাবলৈ হলে পোনপ্ৰথমে আপোনালোকে কি কৰিব আপোনাৰ মাজবি মাটিটো থকা অতি দৰকাৰী কাৰণ কি সেইটো নহলে আপোনাৰ কম খৰচত কৰিব নোৱাৰিব নিজৰ মাটি থাকিবই লাগিব যদি আপোনাৰ নাথাকে তেতিয়াহে বাজেটটো বাঢ়ি যায় যদি থাকে যদি আপুনি ভাবি আছে নাই বহুত খৰচা আহি পৰে মই কৈছোঁ আপোনালোকক একেবাৰে সেইটো কথা নাভাবিব খৰচা নাই মই বাৰে কৈছোঁ যিমানখিনি হ'ব সেইটো হ'বই আপুনি তাৰ পৰা ইফাল সিফাল কৰিবও নোৱাৰিব হেহে আপোনালোকক মই আজি ক'ব গৈ আছোঁ যেনেকৈ আপুনি যদি কম খৰচত কৰিবলৈ হ'লে এক নম্বৰ কথা আপুনি ত্ৰিপল সেটটো ব্যৱহাৰ কৰাটো অতি প্ৰয়োজন যে ভিলেজ লেভেলত যিবিলাক কৈছোঁ মই ত্ৰিপল সেটটো কিয় প্ৰয়োজন বুলি কৈছোঁ কাৰণ কি ত্ৰিপল সেটত হেৰৰকৈ আধা পইচা আপোনাৰ ত্ৰিপলত যেনেকৈ 4 ভাগৰ 1 ভাগতে আপোনাৰ হৈ যায় ত্ৰিপল সেটত পইচাটো ইমান বাচি যায় কিন্তু খেৰত আপোনাৰ বহুত কষ্টলি আহি যায় সেইকাৰণে মানুহবিলাকে খেৰৰ ফাৰ্ম নবনায় আপোনালোকে এটা ভুল কাম নকৰিব আপুনি যদি ত্ৰিপল সেট ব্যৱহাৰ কৰক একো নাই ত্ৰিপল সেট ব্যৱহাৰ কৰি ঘনকে যদি আপুনি যেনেকৈ এইটো চাইলক মোৰ যদি এইটো ঘনকে যদি আপোনালোকে চালিটো বনাই থৈ দিয়ে পিছত আপুনি ধুনীয়াকৈ ত্ৰিপলটো উতৰাই কিনে পিছত আপোনাৰ টকা হোৱাৰ লগে লগে আপুনি ধুনীয়াকৈ খেৰটো বনাব পাৰে এইটো অপচনটো এটা থৈ ল'ব খৰচা ইমান নাই বিশেষকৈ বাঁহ যদি আপোনাৰ ঘৰতে থাকে সেইটো আপোনাৰ খৰচাটো কমি যাব সেয়ে মই আজি থিয় হৈ কৰিছোঁ কাৰণ কি মই ফাৰ্মৰ ভিতৰতে আছোঁ ভাল লাগে কাৰণ কি বহুত অতি প্ৰিয় সেয়ে আপোনালোকৰ বাঁহ থকাটো অতি প্ৰয়োজন আৰু নেক্সট ষ্টেপ আপোনাৰ ত্ৰিপলটো আপোনালোকে পৰাপক্ষত হোলচেলৰ পৰা আনাটো খুবেই মাথা মাৰিব কাৰণ হোলচেলাৰ এটা ৰিটেলাৰ হ'ল এটা হোলচেলাৰৰ পৰা আনিলে আপোনালোকে মিনিমাম 1.5 টকা 2 টকা আপুনি কমত পাব পাৰ স্কোয়াৰ ফুটত কিন্তু আমাৰ গুৱাহাটীৰ পৰা যদি আপুনি আনে আপোনাক কৈছোঁ মই 2.5 টকা 2 টকা 2.5 টকাৰ ভিতৰত আপুনি লাইলন সেটটো যোনটো ত্ৰিপল সেইটো আপুনি পাই যাব সেইটো আপোনাৰ গ্যাৰেণ্টি আপোনাৰ 3-4 বছৰ আপোনাৰ ধুনীয়াকৈ যাব যদি তাৰকৈ আৰু যদি আপুনি আৰু কমত কৰিব বিচাৰে সেইটো আপোনাৰ অপচন আছে ব্লেক ত্ৰিপল যোনটো আপোনাৰ কেজি সিস্টেমে পায় সেইটো আপোনাৰ কেজি সিস্টেম না সেইটো আৰু কম খৰচত পোৱা যাব সেইটো আছে স্কোপ বন্ধুসকল কিন্তু আপোনালোকে যদি 3-4 বছৰ যদি আপুনি লাষ্টিং কৰাব বিচাৰে তেনেহলে আপুনি লাইলন ত্ৰিপলে ব্যৱহাৰ কৰিব কাৰণ আপোনাৰ বেছি নাই স্কয়াৰ ফুট সিস্টেমে আপোনাৰ 6-7 হাজাৰ টকাত আপুনি 1200-1300 কেপাচিটি ধুনীয়াকৈ আপোনাৰ ত্ৰিপলটো আহি যাব তাৰপিছত হ'ল বন্ধুসকল আপোনাৰ কি থাকিল তাৰপিছত যেনেকৈ লেবাৰ কষ্টটো যদি আপুনি বাচাই দিয়ে আপুনি নিজে যদি অলপ কষ্ট কৰি দিয়ে বন্ধুসকল আপোনালোকে একেবাৰে কম তাৰপিছত ডিংকাৰ ফিডাৰ থাকে লেবাৰ কষ্টত আপুনি মই যদি মোৰ এক্সপেন্সৰ পৰা আমাৰ এইফালে আমি যোৱা বছৰেও কৰিছোঁ তাৰ আগৰ বছৰো যে মই ফাৰ্ম বনাইছোঁ সেইটো হিচাপত আমাৰ ইয়াত ঠিকা ভিত্তিত দিয়া যায় তেখেতলোকে কি কৰে 20-22 হাজাৰ টকাত ধুনীয়াকৈ বনাই দিয়ে 1200-1300 কেপাচিটিৰ ফাৰ্মটো ধুনীয়াকৈ বনাই দিয়ে সেইটো হিচাপ মতে যদি ক'বলৈ গ'লে আপোনাৰ 12-13 হাজাৰ টকা তাতে খৰচা হ'ব লেবাৰ খৰচত যদি আপুনি তাত যদি নিজে লাগি কিনে যদি নিজে কৰে তাতো আপোনাৰ খৰচাটো একেবাৰে কমি যাব তাৰ কাৰণে এটা স্কোপ আছে তাৰপিছতহে আপোনাৰ কি হ'ব তাৰপিছত কমাব নোৱাৰিব বাকী যিবিলাক ডিংকাৰ ফিডাৰ যিবিলাক পানী খায় সেইটো ফিডাৰটো আপোনাক মাছবি লাগিবই যিবিলাক ফিডাৰ ডিংকাৰটো সেইটো আপোনালোকে তাত আপোনাৰ যিটো কষ্ট যায় আপোনাৰ যদি ৰিটেলৰ পৰা কিনে আপুনি যোনটো ডিংকাৰটো যদি 8 লিটাৰৰ আপুনি ব্যৱহাৰ কৰে তেনেহলে আপোনাৰ 150 টকা এটা পাৰ ইয়াত ল'ব যদি ৰিটেলাৰত কিনে যদি হোলচেলৰ পৰা আনি কিনিব 110 টকা 20 টকা এনেকৈ পৰে আপোনালোকে পৰাপক্ষত হোলচেলৰ পৰাই মাথা মাৰক তাৰপিছত ফিডাৰটো আপুনি ৰিটেলৰ পৰা কিনে 220 টকা 30 টকা কয় 8 কেজি 9 কেজিৰ যদি আপুনি সেইটো নকৰি যদি আপুনি যদি হোলচেলৰ পৰা কিনে তাততো কমিব 180 160 70 আপোনাৰ কামটো হৈ যাব তাৰপিছত থাকিল কি বন্ধুসকল লাইনৰ কাম ইলেক্ট্ৰিচিটিৰ কাম থাকিলে আপোনাৰ 3-4 হাজাৰ আপুনি নৰ্মেল এটা এইটো কৰি থ'ব নৰ্মেল মানে ইমান হেভিও নালাগে আমাৰ তার ইমান নালাগে পিছত আপুনি যদি আপোনাৰ বাজেট হৈ যায় পিছত আপুনি কৰিব পাৰি সেইবিলাক
তাৰপিছত থাকিলে আমাৰ কি আমাৰ ড্ৰামটো খুবেই প্ৰয়োজন আপোনালোকে ভালকৈ জানে আপোনালোকে ইমান ডাঙৰ সিনটেক্স ড্ৰাম ইউজ কৰিব নালাগে চাক মোৰটো সিনটেক্স ড্ৰাম আছে কিন্তু মোৰ সেইখন ফাৰ্মত মোৰ সৰু সৰু ড্ৰাম আছে আপোনাৰ যোনটো 200 লিটাৰৰ ড্ৰাম সেইটো ব্যৱহাৰ কৰক সেইটো 200 লিটাৰৰ এটা লৈ আহিলে হ'ব নহলে দুটা লৈ আহক আপোনালোক কষ্ট হ'ব দুটা লৈ আহক তাৰপিছত ফিল্টাৰটো আপোনালোকে পৰাপক্ষত আপোনালোকে টিঙৰ বনাই লওক টিঙৰ বনালেও হ'ব আপনি 15 দিন 16 দিন আপনি ফিল্টার করে খুৱাব যদি আপনার যদি আয়রন থাকে যদি না থাকে সেইটো আপনি কৰিব নালাগে তাৰ পিছত আপোনাৰ থাকিলে কি আপোনাৰ সাইড তাৰপিছত থাকিলে আপোনাৰ সাইড ত্ৰিপালটো আপোনাৰ কেজি সিস্টেম পোৱা যায় যোনটো পাতলা ত্ৰিপাল সেইটো 130-140 নে ৰিটেলৰ পৰা কিনিব পোৱা যায় আপুনি কেজি সিস্টেম লৈ আহিব 5-6 কেজি লৈ আহিব আৰু সাইড বেৰাটো আপোনালোকে পাৰিলে বেৰাৰে দিব যদি আপোনাৰ তাত চুৰ হয় অলপ মানে যদি কুকুৰৰ উৎপাত হয় নাইবা আপোনাৰ শিয়ালৰ উৎপাত হয় তেনেহলে আপুনি বাঁহৰে বনাব যদিহে নহয় তেতিয়া আপোনালে জালি সিস্টেম যোনটো এটা জালৰ দৰে পোৱা যায় এইটো কেজি সিস্টেমে পোৱা যায় সেইটো ইমান টকা নপৰে আপোনাৰ 160-70 টকা আপনার কেজি আছিলে আমি যোৱাবাৰ তাৰ আগৰবাৰ আনোতে আপোনালোকে কি কৰিব হাইছ এটা হলে 200-250 টকা হ'ব পাৰে আপনি 3 কেজি মান আনি দিলে ধুনীয়াকৈ হৈ যাব তাৰ পিছত আপোনাৰ এন্ট্ৰি ধুনীয়াকৈ বইলাৰ আহি যাব বন্ধুসকল আপোনালোকে যদি মই গোটেই হিসাবটো কৰিব যাওঁ নহয় আপোনাৰ যদি মিনিমাম 60-70,000 ধুনীয়াকৈ ওলাই যাব হয় বন্ধুসকল আপোনালোকে বিশ্বাস নকৰে সেইটোৱে সত্য কিন্তু যদি আপুনি নিজে যদি কামত যদি অন্তৰ্ভুক্ত হৈ যদি নিজে কৰে সেইটোতো আপোনাৰ কমিব মই কৈ আছো বাৰে বাৰে কৈ আছো যিমান যদি আপুনি 100% দিব সিমান কমিব যেনে কম